नमस्कार सुप्रभात आपुनि चाय आछे बिग ब्रेकिंग मैं जयंत माधव गोस्वामी प्रथमे जनाइछो गुवाहाटीर प्रवेश पथ खानापारात आरक्षीर बेरिकेड राहुल गांधी न्याय यात्रा जाते गुवाहाटीत खुमाब नोवारे तार बाबे बेरिकेड दिछे आरक्षीये गुवाहाटीर सहरर भितरत प्रवेश करिब नोवाराकै खानापारात बांधि दिया हैछे बेरिकेड खानापारार उड़न हेतुरे जाब लागिब न्याय यात्रार दल खानापारार परा लखरा होइ जाब लागिब न्याय यात्रा राहुल गांधी न्याय यात्रा पदे पदे विपदापन्न हैछे पदे पदे প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে পদে পদে এনেদৰে বিপদৰ সন্মুখীন হৈছে ৰাহুল গান্ধী ন্যায় যাত্ৰাই প্ৰতিটো দিনতে বিক্ষিপ্ত অপ্ৰীতিকৰ ঘটনাৰ সন্মুখীন হৈছে প্ৰশাসনৰ বাধাক লৈ কংগ্ৰেছে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি আছে আজি গুৱাহাটীত প্ৰৱেশ কৰিব ৰাহুলৰ ন্যায় যাত্ৰাই আৰু গুৱাহাটীৰ প্ৰৱেশ পথ খানাপাৰাত আৰক্ষীৰ ব্যাপক বেৰিকেড আমি বেৰিকেডৰ দৃশ্য দেখুৱাইছো ৰাহুল গান্ধী ন্যায় যাত্ৰাই যাতে গুৱাহাটীত সোমাব নোৱাৰে তাৰ বাবে এয়া বৃহৎ বেৰিকেডৰ ব্যৱস্থা আৰক্ষীৰ গুৱাহাটী চহৰৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰাকৈ খানাপাৰাত বান্ধি দিয়া হৈছে বেৰিকেড খানাপাৰাৰ উড়ন সেতুৰে যাব লাগিব ন্যায় যাত্ৰাৰ দল খানাপাৰাৰ পৰা লখৰা হৈ যাব লাগিব ন্যায় যাত্ৰা ৰাহুল গান্ধীৰ আগমনত থৰকাছুটি হেৰুৱাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আঠ দিনৰ পৰিৱৰ্তে ওঠৰ দিন যদি ৰাহুল গান্ধী অসমত থাকে তেনেহলে আৰক্ষীৰ লগতে মুখ্যমন্ত্ৰীয়ে নিজেই যুদ্ধক্ষেত্ৰত নামি পৰিব বুলি কটাক্ষ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা গুৱাহাটীৰ মাজমজিয়াত প্ৰৱেশত চৰকাৰে বাধা দিয়া সন্দৰ্ভত এই মন্তব্য ভূপেন বৰাৰ অসমীয়া মানুহৰ দুটা গুণ সবে জানে এটা হৈছে সাংস্কৃতিক বা নীতিপৰায়ণ এটা হৈছে সাহসী কিন্তু অসমৰ মুখ্যমন্ত্ৰীজন যে ইমান ভয়াতুৰ ইমান যে কম্পমান হৈছে মুখ্যমন্ত্ৰীজনে যে নিজৰ থৰকাছটি হেৰুৱাইছে সেয়া তেওঁৰ বিভিন্ন আচৰণৰ জৰিয়তে প্ৰকাশ হৈছে কাৰণ ৰাহুল গান্ধী ডাঙৰীয়া বাটে বাটে যোৱাত তেওঁ ইমান শংকিত হৈছে মুখ্যমন্ত্ৰীগৰাকী ইমান থৰকাছটি হেৰুৱাইছে যে ৰাহুল গান্ধী ডাঙৰীয়া আঠ দিনৰ জেগাত যদি আশী ৰাণ থাকিবলৈ হয় তেতিয়ালৈতো তেখেতে যুদ্ধ ঘোষণা কৰি দিব যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো ধৰণে ৰাহুল গান্ধী ডাঙৰীয়াক লৈ বিতিব্যস্ত হৈছে থৰকাছটি হেৰুৱাইছে আঠ দিনৰ জেগাত যদি ওঠৰ দিন থাকিবলৈ হয় এনেকুৱা লাগিছে যে তেখেতে অসম পুলিচক লৈ নিজে ৰাস্তাত নামি পেলাই যুদ্ধ ঘোষণা কৰিব ৰাহুল গান্ধীৰ লগত তাৰমানে বিজেপি অসমৰ জনসাধাৰণৰ গুৰিত যে তেওঁলোকৰ যে জনপ্ৰিয়তা হ্ৰাস পাইছে কেৱল প্ৰচাৰৰ মাজত যে বিজেপি জীয়াই আছে ৰাইজে চেক নিবলৈ অহা মানুহে ৰাহুল গান্ধীৰ সৈতে যেতিয়া হেণ্ডশ্বেক কৰা দেখিলে কালি জাগীৰোডত আপোনালোকৰ কেমেৰাত নিশ্চয় ওলাব বিজেপিয়ে মানুহ আনিছিলে ৰাহুল গান্ধীক গ' বেক কৰিবলৈ আৰু ৰাহুল গান্ধীয়ে যেতিয়া ফ্লাইং কিছ দিলে হাতত জয় শ্ৰীৰাম পতাকা লৈ আছে আৰু বাওঁহাতে পতাকা লৈ সোঁহাতে ৰাহুল গান্ধীক কালি ফ্লাইং কিছ দি আছে জাগীৰোডত তাতা বাই বাই দি আছে আহি আছে ৰাহুলজী চিঞৰি আছে সেইটো অৱস্থা হৈছে আজি তেওঁলোকৰ এই হিতাধিকাৰীৰ সৃষ্টি ৰাইজে বুজি নোপোৱা নহয় মই ডক্টৰ ভূপেন হাজৰিকাৰ ভাষাত কৰিছোঁ ৰাইজে ভাৱৰীয়া দেশেই নাটঘৰ কোনে কি ভাও ল'বা সময় যে তাকৰ গুৱাহাটী ৰাইজে আজি বিজেপিক দেখুৱাব We are facing every day obstruction at the instance of the ruling party politician Dr. Himanta Biswa Sarma through the district superintendent of police, district commissioner of police and his political party. They are not allowing even us to put welcome banner. Today, what they know, what our route is, they could have, this is a holiday. Chief Minister said that on holiday, we may be allowed to go inside. Today being Netaji Subhasji's birthday, it is a national holiday. The government is not allowing us to go through the city. That is all right. Then they have given us a route that you take the route from Koinadhara, Guwahati, Khanapara bypass, Koinadhara, Lakhra, Boshishto, like that up to Jalukbari. Even here, at the starting point, they are pushing our people back. They are telling that they go to the other flyover. So, and in the flyover, you take 100 meter walk. This is not Padayatra, and we will do it peacefully. When we say Padayatra, with a VIP, the police has to make proper bandobasto. Bandobasto is like rope and all, so that no ordinary person, no person who want to damage the Jatra can come in. But here I don't see any arrangement. Police is pushing here and there, so it is very difficult.
আমার দুগৰাকীকৈ সতীৰ্থ সাংবাদিক পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হ'ম। বলেন ভট্টাচাৰ্য যোৰাবাটত আছে, খানাপাৰাৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে। আৰু খানাপাৰাৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ। হীৰক, আপোনাৰ সৈতে প্ৰথমে সংযুক্ত হৈছোঁ। খানাপাৰাত বৃহৎ বেৰিকেডৰ ব্যৱস্থা কৰিছে আৰক্ষী প্ৰশাসনে, য'তেই ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা গৈছে ত'তেই এনেকুৱা ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। এতিয়া গুৱাহাটীত ন্যায় যাত্ৰাক লৈ বৃহৎ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে খানাপাৰাৰ সেই প্ৰৱেশ পথ, য'ত আৰক্ষী প্ৰশাসনৰ সেই বৃহৎ বেৰিকেড। আমি পুনৰ আপোনাৰ জৰিয়তে সেই দৃশ্য চাব বিচাৰিম। হীৰক, কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক বাধা প্ৰদান কৰিবলৈ? চক, ৰাহুল গান্ধী যি ন্যায় যাত্ৰা আৰম্ভ কৰিছিলে, ভাৰতজোৰ ন্যায় যাত্ৰা, সেই ন্যায় যাত্ৰা উত্তৰ পূবৰ পৰা আৰম্ভ কৰিছিলে। উত্তৰ পূবৰ আৰম্ভ কৰা সময়ছোৱাৰ পৰাই পদে পদে বিপদৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছিল। আৰু কালি যিহেতু মৰিগাঁও, নগাঁও বা জাগীয়দত তেওঁক যিটো কিছু স্থানত সোমাব দিয়া হোৱা নাছিল আৰু তাতে তেওঁ ৰাজহুৱা যি সভা, সেই সভাও ত্যাগ কৰিবলগীয়া হৈছিল। আৰু আজিও দেখিবলৈ পোৱা গৈছে যে গুৱাহাটীত প্ৰৱেশ কৰাত যথেষ্ট বাধাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আৰু লগতে প্ৰত্যাহ্বানৰ সন্মুখীন হোৱা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু খানাপাৰা যি মূল প্ৰৱেশ দুৱাৰ, সেই প্ৰৱেশ দুৱাৰটো এই মুহূৰ্তত যিহেতু পুৱাৰ ভাগৰ পৰা বৃহৎ বেৰিকেড বান্ধি দিয়া হৈছে, প্ৰায় দুইতৰপীয়া বেৰিকেড বান্ধি দিয়া দেখিবলৈ পোৱা গৈছে ৰাহুল গান্ধীৰ আগমনক লৈ। আৰু ৰাহুল গান্ধী যি ন্যায় যাত্ৰা, সেই ন্যায় যাত্ৰা যাতে হীৰক কেনেকুৱা আছিল, আজি গুৱাহাটীৰ ৰোডমেপটো কেনেকুৱা আছিল, হীৰক ক'ৰ পৰা কেনেদৰে যোৱাৰ কথা আছিল, পদব্ৰজে যোৱাৰ কথা, গাড়ীত উঠি যোৱাৰ কথা, সভাৰ কথা, ক'ত কেনেকুৱা ধৰণৰ ৰোডমেপ আছিল ৰাহুল গান্ধীৰ চহৰৰ ভিতৰত? চক, যিহেতু ৰাহুল গান্ধী যি আজি ভাৰত মেঘালয় সীমান্তত যিখন কুইন হোটেল আছে, কুইন হোটেলত তিনিখনকৈ বৈঠক সমাপ্ত কৰি তেওঁ খানাপাৰাৰ পৰা পদে পথেৰে, যিহেতু এই যি 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যিখন ফ্লাইঅভাৰ আছে, সেই ফ্লাইঅভাৰে যোৱাৰ বাবে ইতিমধ্যে নীতি নিৰ্দেশনা দিয়া হৈছিল ৰাজ্য চৰকাৰৰ ফালৰ পৰা। কিন্তু এই মুহূৰ্তত জানিব পৰা অনুসৰি তেওঁলোকে যি পথটো ৰোডমেপটো বান্ধি দিছিলে, সেই ৰোডমেপৰ ক্ষেত্ৰতো ক'ৰবাত ন ক'ৰবাত বাধা বিঘিনি চৰকাৰৰ ফালৰ পৰা দিয়া আছে বা বাধা দিয়া আছে কথা এই মুহূৰ্তত জানিব পৰা গৈছে। আৰু বিশেষকৈ ৰাহুল, এই স্থান যিহেতু আছিলে খানাপাৰাৰ যি মূল প্ৰৱেশ দুৱাৰ বা যি স্থানৰ পৰা গুৱাহাটী মূল চিটি যাব পাৰি, সেই চিটিৰ মূল চিটি যাব পৰা যিখন আচলতে ব্ৰিজৰ তলেৰে, সেই তলৰ অংশত ইতিমধ্যে দুইতৰপীয়া বেৰিকেড দিয়া দেখিবলৈ পোৱা গৈছে আৰু আৰক্ষী প্ৰশাসনৰ লোক মোতায়েন কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয়, তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে। আৰু দেখিব পাব যে আপুনি এই স্থানত যিসকল লোক আছিলে, সেই লোকসকল কিন্তু কিছুমান পূৰ্বে এই স্থান ত্যাগ কৰিছে আৰু ত্যাগ কৰি যি কইনাধৰাৰ আচলতে যিখন 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত যিখন ব্ৰিজ গৈছে, সেই ব্ৰিজখন খানাপাৰ ব্ৰিজখন পাৰ হৈ যিটো কইনাধৰা আছে, সেই কইনাধৰ সমাগত হোৱা বা একত্ৰিত হোৱা বুলি জানিব পৰা গৈছে। আৰু তাত তেওঁলোকে প্ৰতিবাদ কৰিছে যে মূল চিটিৰ ভিতৰতে যাব নিদিয়াৰ উপৰিও যি ৰোডমেপ তেওঁলোকে প্ৰস্তুত কৰি দিছিলে, সেই ৰোডমেপতো ক'ৰবাত ন ক'ৰবাত বাধা দিছে আৰু তেওঁলোকক যাবলৈ ভিতৰত যাবলৈ দিয়া হোৱা নাই। কিছুমান পূৰ্বে যিহেতু মই কৈছোঁ যে যি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এই স্থানলৈ আহিছিল আৰু এই স্থানত আহি নিজে তদাৰক কৰিছে আচলতে কোন স্থানলৈ যাব পাৰি। আৰু লগতে কংগ্ৰেছৰ যিসকল কৰ্মী আছে, সেই কৰ্মীসকলকো ইতিমধ্যে অহা দেখিবলৈ পোৱা গৈছিল বিভিন্ন স্থানৰ পৰা। আৰু বিশেষকৈ দেখিছে আপুনি যিখন আচলতে খানাপাৰা ব্ৰিজ আছে, সেই ব্ৰিজখনত তীব্ৰ যানজঁটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, যিহেতু কংগ্ৰেছৰ লোকসকল সেই স্থানৰ এই ব্ৰিজখন পাৰ হৈ ইটো স্থানত আছে, তাৰ বাবে সমাৱেত হোৱাৰ বাবে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে। আৰু আজি দিনটোত প্ৰশাসনৰ ফালৰ পৰা এটা নীতি নিৰ্দেশনা দিয়া হৈছে যাতে আজি যিসকল সাধাৰণ লোক, সেই সাধাৰণ লোকসকলে যাতে 27 নং ৰাষ্ট্ৰীয় ঘাইপথটো পৰিহাৰ কৰি মূল চিটিৰ মাজেৰে যাওক, এনেধৰণৰ নীতি নিৰ্দেশনা দিয়া হৈছে 4 বজালৈকে। কিন্তু এই মুহূৰ্তত দেখিছে যে যি আচলতে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা, সেই ন্যায় যাত্ৰাত কিন্তু যথেষ্ট বাধাৰ সৃষ্টি হৈছে, প্ৰত্যাহ্বানৰ সৃষ্টি হোৱা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু কিছু আৰু তেওঁলোকৰ সাংসদ আব্দুল খালেকৰ মন্তব্য আছে, আমি আগবঢ়াই ল'ম সাংসদ গৰাকীৰ ভাষ্য। हमारे प्रपोज था हम लोग जयानगर से शुरू करेंगे और जीएस रोड होके गणेशगिरी जाएंगे। सरकार बोला नहीं जाने देगा। अभी हम लोग का सरकार खानापारा से बाईपास होके जलुकबड़ी अलाव किया, यहाँ भी हमें जमायत होने नहीं दे रहा है। पुलिस हमारे वर्कर्स को एक कट्टा होने में बाधा दे रहा है, ये सरकार नहीं चाहते है। सरकार विपक्ष के सारे आवाज को दबाने चाहते है, लेकिन जनता जाग गया है। जनता राहुल जी को स्वागत करने के लिए सारे निकाल के आया है। जितना भी बाधा देगा, हम लोग ये यात्रा को सक्सेस करेंगे, कामयाब करेंगे, जनता कामयाब करेगा और इसलिए जनता आ रहा है। সেয়া আব্দুল খালেকৰ মন্তব্য। কংগ্ৰেছে ইতিমধ্যে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে খানাপাৰাত, আৰক্ষীয়ে বেৰিকেড দিয়াৰ বাবে কংগ্ৰেছৰ প্ৰতিবাদ, মুখ্যমন্ত্ৰীৰ কঠোৰ সমালোচনা কংগ্ৰেছৰ, গুৱাহাটীত ন্যায় যাত্ৰা প্ৰৱেশত বাধা প্ৰদান কৰাৰ বাবে খানাপাৰাৰ প্ৰৱেশ পথত বেৰিকেড স্থাপন কৰা হৈছে। আমি
দেখুৱাইছো কিছু দৃশ্য আৰু তাৰ লগতে জনাইছো এই মুহূৰ্তত খানাপাৰাত কংগ্ৰেছ কৰ্মীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ জুৰাবাদ আহি পাইছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা সকলোকে এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে প্ৰতিবাদমুখৰ হৈ উঠিছে কংগ্ৰেছী কৰ্মীসকল কংগ্ৰেছী সমৰ্থকসকল কংগ্ৰেছৰ নেতা কৰ্মীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে এয়া বৃহৎ সমৰসজ্জা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক বাধা প্ৰদান কৰাৰ বাবে हम चल रहे हैं और हम मुंबई तक जाएंगे न्याय का हक मिलने तक हम ये हमारा संघर्ष जारी रखेंगे जिस तरीके से सीएम हेमंत बिश्व शर्मा ने आज यहाँ पे और इतने दिनों से वो दिखा रहे हैं इस एकदम पीसफुल यात्रा का वो अपोजिशन कर रहे हैं जिस तरीके से उन्होंने हमारी गाड़ियों पे हमला करवाया है जिस तरीके से उन्होंने कल मंदिर जाने से राहुल जी को रोका है ये मुझे ऐसा लगता है लोकतंत्र की हत्या नहीं हमारे धर्म के फॉलोअर्स की हत्या है। मैं पूछना चाहती हूँ कौन से हक से किसी भी हिंदू को या किसी भी धर्म के इंसान को कोई भी अपने मंदिर में जाने से रोक सकता है। ये बहुत किया है गलत उन्होंने और इसका जवाब उन्हें जरूर मिलेगा। असम की जनता इस बात का जवाब उनको जरूर देंगी। हम यहाँ पे सत्याग्रह करेंगे और जब तक हमें यहाँ पे पूरी तरीके से जाने की परमिशन नहीं मिल जाएगी पीसफुली हम नहीं जाने देंगे तब तक हम यहाँ पे मरणोपरांत यहाँ पे सत्याग्रह करेंगे। ये राहुल जी के साथ हमारा वादा है और इसको हम सक्सेसफुल करके दिखाएंगे। कोई बात नहीं, जितना बजे ऑर्डर देगा हम बैठ जाएगा रोड पे, हमारे राहुल जी बैठ जाएगा, हम उसके साथ बैठ जाएंगे। हम संघर्ष, हमने झगड़ा नहीं करने का, हमें नफरत के बाजार में मोहब्बत का दुकान खोलने का। আৰু এনেদৰে বেনাৰ প্লে কাৰ্ড প্ৰদৰ্শন কৰি কংগ্ৰেছ কৰ্মীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। বিভিন্ন ধৰণৰ শ্লোগান সম্বলিত এয়া বেনাৰ পোষ্টাৰ ডিঙিত আঁৰি লৈ কংগ্ৰেছ কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। যোৰাবাটত আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য। বলেন, আপোনাৰ সৈতে সংযুক্ত হৈছো এই মুহূৰ্তত। খানাপাৰাত বৃহৎ বেৰিকেড, এটাৰ পিছত আনটো প্ৰত্যাহ্বান ৰাহুলৰ ন্যায় যাত্ৰাৰ। যোৰাবাটত বৰ্তমান কি পৰিস্থিতি, কেনেকুৱা পৰিৱেশ? চাওক জয়ন্ত, যি তিনিখন বৈঠক আছিলে ইতিমধ্যে সমাপ্ত হৈছে আৰু সমাপ্ত হৈ কেইটামান মুহূৰ্তৰ পিছতে তেখেতৰ যিখন ভাৰতজোৰ ন্যায় যাত্ৰাৰ যিখন বাহন, সেই বাহনত তেখেতে উঠিব আৰু তাৰ পৰা ইয়াৰ পৰা অৰ্থাৎ যোৰাবাটৰ পৰা তেখেতৰ যাত্ৰা আৰম্ভ হ'ব। আজি যদি চোৱা হয় তেতিয়াহ'লে ভাৰতজোৰ ন্যায় যাত্ৰাৰ ষষ্ঠটো দিনৰ প্ৰথমটো ইতিমধ্যে কাৰ্যসূচী যদি তিনিখন বৈঠক অনুষ্ঠিত হোৱা বুলি আমি কওঁ তেতিয়াহ'লে বৈঠক সমাপ্ত হৈ তাৰ পিছৰ কাৰ্যসূচী তেখেতলৈ হাত দিব আৰু সেই কাৰ্যসূচীৰে পৰা দেখিব পোৱা হৈছে তেখেতক আদৰি নিবলৈ এই মুহূৰ্তত দেখিব পোৱা গৈছে যথেষ্ট সংখ্যক বাহন ঠিক সমান্তৰালভাৱে দেখিব পোৱা গৈছে। যথেষ্ট বহু কেইবাগৰাকী ইয়াত কংগ্ৰেছ প্ৰতিনিধি, কংগ্ৰেছ নেতৃত্ব, দলীয় কৰ্মীসকল উপস্থিত আছে আৰু দেখিব জানিব পৰা গৈছে যে এই কাৰ্যসূচী আৰম্ভ হোৱাৰ পিছতেই মাত্ৰ প্ৰায় এক কিলোমিটাৰমান আগবঢ়াৰ পিছতে ইউ এছ টি এমত তাত ছাত্ৰ ছাত্ৰীসকলৰ সৈতে তেখেতে মত বিনিময় কৰিব। তেখেতৰ যিখন ভাৰতজোৰ ন্যায় যাত্ৰাৰ যিখন বাহন, সেই বাহনৰ পৰা তেখেতে সম্বোধন কৰিব। তাত তেখেতে পাঁচ মিনিট সময় লৈছে আৰু সেই সময়ত তেখেতসকলক শিক্ষাৰ্থীসকলক তেখেতসকলক সম্বোধন কৰিব। সমান্তৰালভাৱে যদি চোৱা হয় তেতিয়াহ'লে ইউ এছ টি এমত এটা কাৰ্যসূচী লোৱা হৈছিলে য'ত আচলতে গুৱাহাটী মহানগৰীৰ প্ৰতিখন শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলক মিলিত হোৱাৰ কাৰ্যসূচী আছিলে, যদিও বা সেই কাৰ্যসূচীৰ ক্ষেত্ৰত বাধা আৰোপ কৰা হ'ল আৰু যাৰ কাৰণে সেই কাৰ্যসূচী সফল নহ'ল। যদিও বা কোৱা হয় যে সেই কাৰ্যসূচী সফল নোহোৱাৰ পিছতে আজি দেখিব পোৱা গৈছে ইউ এছ টি এমৰ সেইসকল শিক্ষাৰ্থী তাত ওলাই থাকিব বাহিৰত আৰু তেখেতক সেইসকলক তেখেতক সম্বোধন কৰিব আৰু সেইধৰণে কাৰ্যসূচী আৰম্ভ কৰি আগবাঢ়িব আৰু প্ৰায় চাৰি কিলোমিটাৰ দূৰত্বত থকা খানাপাৰাত উপস্থিত হোৱা মাত্ৰেই যদি চোৱা হয় খানাপাৰাত ইতিমধ্যেই যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে। ভি আই পি ৰোডৰ পৰা অহা বা বশিষ্ঠৰ পৰা ছাইডৰ পৰা অহা সেইসকল লোকৰ সমাগম ঘটিছে একেলগে খানাপাৰাৰ। ৰজলীনা তিৰ্কি মন্তব্য আছে, বলেন, আমি আগবঢ়াই লম মন্তব্য। কংগ্ৰেছ নেতা নেত্ৰীসকলৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তত। আমি জনাম কংগ্ৰেছৰ নেতা কৰ্মীসকলৰ প্ৰতিক্ৰিয়া। তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী এই মুহূৰ্তত ৰূপায়ণ কৰা হৈছে। তিনিখন বৈঠক ইতিমধ্যে সম্পন্ন হৈছে আৰু তাৰ পৰাই খানাপাৰা অভিমুখে ৰাওনা হ'ব ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা। আমাৰ দুগৰাকীকৈ সতীৰ্থ সাংবাদিকে অহৰহ দেখুৱাই আহিছে, জনাই আহিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ আজিৰ দিনটোৰ কাৰ্যসূচীৰ সবিশেষ। বিশেষকৈ খানাপাৰাত ব্যাপক সমৰসজ্জা গঢ়ি তোলা হৈছে। অত্যন্ত বিক্ষিপ্ত ঘটনাৰ মাজেৰে এইবাৰ অত্যন্ত বিক্ষিপ্ত ঘটনাৰ মাজতে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা অব্যাহত আছে। ন্যায় যাত্ৰাৰ মাজতে ৰাইজলৈ যান বাহন আৰক্ষীৰ আহ্বান। গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ, 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পৰিহাৰ কৰিবলৈ আহ্বান জনাইছে যান বাহন আৰক্ষীয়ে। 9 বজাৰ পৰা
4 বজালে রাষ্ট্রীয় ঘাইপথ এরাই চলার আহ্বান খানাপুরাপুরা জালুকবাড়ির রোটারী পরাপক্ষত না যাবলে আহ্বান জানা হয়েছে ন্যায়যাত্রার সময় ব্যাপক ভিড় হওয়ার আশঙ্কা করে মহানগরী যান বাহন আরক্ষীয়ে এই নির্দেশনা জারি করেছে এই বিষয়ে সবিশেষ খবর লাভ করিম সতীর্থ সাংবাদিক হীরক জ্যোতি মালাকার আছে খানাপুরাপুরা হীরক হয় কিছুমান পিছতে যেহেতু রাহুল গান্ধী যেহেতু এই খানাপাৰাত উপস্থিত হবই খানাপাৰাত উপস্থিত হওয়ার পিছতে আজি কইনাধৰা আছে কইনাধৰাত যখন লোক আছে তাতে একত্রিত হব মত বিনিময় করব আর ইতিমধ্যে খানাপাৰাত যেহেতু বৃহৎ নিরাপত্তা ব্যবস্থা গড়ি তোলা দেখি পোৱা গৈছে আর তার সমান্তরালক দুই তরপিয়া যেহেতু বেরিকেড বান্ধি দিয়া এই মুহূর্তে দেখি পোৱা গৈছে যাতে অপ্রীতিকর পরিস্থিতির কোনো ধরনের সৃষ্টি নহয় তার প্রতি লক্ষ্য রাখি বিভিন্ন স্থানত আরক্ষী প্রশাসনের লোক মোতায়েন করা হয়েছে আর এই যাত্রা সাবলে গেলে পদে পথে কিন্তু বিপদের সম্মুখীন হওয়া দেখি পোৱা গৈছে যে রাহুল গান্ধীয়ে ন্যায়যাত্রা আর ইয়ার পূর্বে উত্তর পূর্বা যে আরম্ভ হয়েছিল ন্যায়যাত্রা সেই ন্যায়যাত্রার উত্তর পূর্বের বিভিন্ন স্থানত বিভিন্ন স্থানতো বাধা সৃষ্টি হওয়া দেখি পোৱা গৈছিল আর আজি যাতে এই ন্যায়যাত্রা গুৱাহাটীৰ মাজেৰে না যায় তার প্রতি লক্ষ্য রাখি রাজ্য সরকার বা প্রশাসনের ফল বিশেষ ধরনের ব্যবস্থা গড়ি তোলা আছে কিন্তু সরকার ফল যে রোডমেপ প্রস্তুত করা হয়েছিল সেই রোডমেপর ক্ষেত্রতো কোরবাদ না কোরবাদ বাধা প্রদান করেছে আর বাধা প্রদান করার বাবে যে কংগ্রেস কর্মী সকল আছে সেই কংগ্রেস কর্মী সকলে কৈছে যে যিকোনো প্রকারে গুৱাহাটী সিটির মাজমজিয়াত যাব বলে কৈছে আর একটা কথা কৈছে যে যে জয়নগর পথ আছে সেই জয়নগর পথেদি গুৱাহাটী মাজমজিয়াত প্রবেশ করব যদি হয় গুৱাহাটী মাজমজিয়াত প্রবেশ করে তেন্তে অতি ভয়ঙ্কর পরিস্থিতি হব কারণ সরকারে বারে বারে সকিয়নি প্রদান করেছে যাতে সিটির মাজেরে না যায় যেহেতু যানজট সৃষ্টি হয় বহুত বিভিন্ন সমস্যা হয় তার সেইভাবে বিভিন্ন ধরনের এনেধরনের মন্তব্য করেছে কিন্তু পরবর্তী সময় জানিপরা যাব যে এই যাত্রা কেনেদরে আগবাড়ে বা এই যে 27 রাষ্ট্রীয় ঘাইপথ সেই ঘাইপথের মাজেদি আগবাড়ে নে যে সরকারের নীতি নির্দেশনা সেই নীতি নির্দেশনা অমান্য করে কেনেদরে ব্যবস্থা করা হয়েছে পথৰ পথ নির্দেশনা ইতিমধ্যে জারি করেছে যান বাহন আরক্ষী আর তার আমি জানাই আছো যোরাবাটর রাহুল গান্ধী ন্যায়যাত্রা খানাপাৰা অভিমুখে রওনা হবর এই মুহূর্তে প্রস্তুতি চলাইছে বলেন ভট্টাচার্য আছে যোরাবাটর বলেন পুনৰ সংযুক্ত হয়েছো আপনার সঙ্গে জনাব বিচাৰিছো যে ইতিমধ্যে প্রায় সম্পূর্ণ আর কেটামান হয়তো মুহূর্ত সেই মুহূর্তের পিছতে আরম্ভ হব রাহুল গান্ধীর ভারত জোড়ো ন্যায়যাত্রা আর তার কারণে দেখবলে পাওয়া গেছে এক বৃহৎ সমসজ্জা এই মুহূর্তে চাওয়া হয় যে আদরি নিবল যুহ ইয়াত বাহন সেই বাহন সমূহ ইতিমধ্যে আরম্ভ করেছে যাত্রা আর তার সমান্তরভাবে যদি চাওয়া হয় পথর দুই কাষে থাকা সেই সকল লোকের উপস্থিতি সকলে এই মুহূর্তে রাহুল গান্ধীক আদরি লই যাওয়ার কারণে দেখি পাওয়া গেছে যাত্রা আর বিশেষভাবে যদি চাওয়া হয় গুৱাহাটী মহানগরীর আজির এই যাত্রা বিশেষ একটা সময় আর বিশেষ একটা মুহূর্ত বলে বিবেচিত হব এইভাবে আসলে যদি চাওয়া হয় এফালে সরকারি বাধা এফালে সরকারি প্রশাসনের নীতি নিয়ম আর আনফালে যদি চাওয়া হয় তেতিয়াহলে দেখি পাওয়া গেছে যে গুৱাহাটীত এক প্রকার একটা বিশেষ একটা পরিবেশ একটা সৃষ্টি করার একটা কংগ্রেসের লক্ষ্য কারণ প্রচার আর প্রসারের ক্ষেত্রে এই ন্যায়যাত্রায় যদি চাওয়া হয় প্রথম অবস্থা সেই ধরনের আসলে যিধরণের তখনকলে আশা করেছিল সেই ধরনের প্রসার লাভ করা না কিন্তু আজির দিনটির বিশেষ একটা তখনকলে লক্ষ্য দিয়ার চেষ্টা করেছে আর সে যদি চাওয়া হয় হলে যোরাবাটর সেই প্রথম স্থানের পর আজির ষষ্ঠ দিনের কার্যসূচী আরম্ভণির প্রাক মুহূর্তের দেখবলে পাওয়া গেছে এক বিশেষ লক্ষ্যলে তখনকলে আগবাড়িছে আর এই মুহূর্তে আমি কব পো ইতিমধ্যেই সেই বিশেষ বাহনখন ইতিমধ্যে রাহুল গান্ধী তাত বহিছে আর তারপর তখনকলে আগবাড়ি আর কেটামান মুহূর্ত আগবার পিছতে অর্থাৎ প্রায় 1.5 কিলোমিটার সময় গতি করার পিছতে তখনকলে ইউএসটিমৰ যিসকল শিক্ষার্থী সেই সকল শিক্ষার্থীর মিলিত হব আর তাত জানিপরা গৈছে যে কেবা শতাধিক তাত শিক্ষার্থী তাত মিলিত হয়ে আছে আর তেখেতসকলৰ উদ্দেশ্যে রাহুল গান্ধীয়ে মত পোষণ করব মন্তব্য মত বিনিময় করব আর সেই ধরনের আসলে আগবাড়ি কিন্তু সতীর্থ সাংবাদিক ইতিমধ্যে হীরকে দেখাইছে যে তার সামগ্রিক পরিবেশ যত খানাপাৰাত দেখিব পোৱা গৈছে যে তাত বহু হাজার লোক তাত ইতিমধ্যে সমবেত হয়েছে রাহুল গান্ধীক আদরি নিবলে উপস্থিত হয়েছে সেই কিন্তু সেই আদরি নিবলে অহা সেই সকল লোকক বাধা প্রদান করা বলে জানিপরা গেছে গতি তার পরিবেশ আসলে প্রশাসনে কি ধরনের নিয়ন্ত্রণ করে প্রশাসনে কি ধরনের আসলে গোটেই পরিবেশ তাত বর্তায় রাখে সেই দিকটোই অত্যন্ত লক্ষণীয় হয়ে পড়েছে কিন্তু আকার ইঙ্গিতে যদি এই মুহূর্তে যদি চাওয়া হয় জয়ন্ত হলে কব পারি যে তাত ভূপেন বরাই কিছু সময় যে ধরনের মন্তব্য করেছে অর্থাৎ যাকালি নিশার সময়লকে তখনকলে যে ধরনের সরকারে যথে রাষ্ট্রীয় ঘাইপথে তখনকলক যাবলে নির্দেশ দিয়া হয়েছিল সেই ধরনের তখনকলে যার কথা আসলে কিন্তু এই মুহূর্তে যদি চাওয়া হয় ভূপেন বরাই উল্লেখ করেছে গুৱাহাটী রাইজে কি ধরনের বিচারিছে তার উপর নির্ভর করা হব অর্থাৎ যদি মহানগরবাসী যদি সেই ধরনের আসলে গুৱাহাটীর মাজমজিয়ারে লই যাওয়ার কথা চিন্তা করে তো হয়তো প্রশাসন আর
এই কংগ্রেস কর্মীর মাজত হকা বাধা এটা হওয়ার পূর্ণ সম্ভাবনা থাকিব আর হেয়া যদি হয় পরিস্থিতি কি পর্যায়ত হব হেয়া নিশ্চয়ক কিন্তু এই মুহূর্তে সকলে বলেন বলেনে আমাক জনাইছে জোরাবাতৰ পৰা ন্যায় যাত্রা আরম্ভ হয়েছে রাহুল গান্ধীর গুয়াহাটি অভিমুখে আহিছে রাহুল গান্ধীর ন্যায় যাত্রা এয়া সতীর্থ সাংবাদিক বলেন ভট্টাচার্য জোরাবাতৰ পৰা পোনপটীয়া সম্প্রচাৰ দেখুৱাইছে সমান্তৰালকৈ জনাইছে আমাক এই মুহূর্তে গুরুত্বপূর্ণ খবর জোরাবাতৰ পৰা ন্যায় যাত্রা রাহুল গান্ধীর আরম্ভ হয়েছে গুয়াহাটি অভিমুখে যাত্রা আরম্ভ কৰিছে রাহুল গান্ধীর ন্যায় যাত্রায় আর খানাপাৰাত কেনেকুৱা পরিস্থিতির সন্মুখীন হয় সেই বিষয়টুক এই মুহূর্তে চর্চা তুঙ্গত কারণ খানাপাৰাত বর্তমান খাপ পিটি আছে মহানগর আরক্ষী যাতে চহৰৰ ভিতৰত রাহুল গান্ধীর ন্যায় যাত্রা প্রবেশ কৰিব নোৱাৰে বলে নিশ্চয়কৈ প্ৰশাসনে সেই ধৰণৰ বাধা দিবলৈ চেষ্টা কৰিছে প্ৰশাসনে কোনো কাৰণতে যাতে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা যাতে গুৱাহাটী মহানগৰীৰ মাজেৰে যাব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সেই ধৰণৰ এটা সমৰহজ্জা গ্ৰহণ কৰিছে আৰু একেদৰে যদি চোৱা হয় যে ৰাষ্ট্ৰীয় ঘাইপথৰ পথছোৱাৰ ক্ষেত্ৰত নীতি নিৰ্দেশনা দিয়া হৈছে যে তাত ৰাতিপুৱা 9 বজাৰ পৰা আবেলি 4 বজালৈকে অনাহকত যাতে যান বাহন চলাচল নকৰে মাথোন গধুৰ বাহনসমূহে চলাচল কৰিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে অৰ্থাৎ গুৰুত্বপূৰ্ণ খবৰ জনাও বলেন আপুনি সংযুক্ত হৈ থাকক এক গুৰুত্বপূৰ্ণ খবৰ জনাও গুৱাহাটীৰ খানাপাৰাত অভাৱনীয় যানজট গুৱাহাটীৰ প্ৰৱেশ দ্বাৰত আৰক্ষীৰ বেৰিকেড স্থাপন কংগ্ৰেছ সমৰ্থকৰ ভিৰ সাধাৰণ ৰাইজৰ হাহাকাৰ যার পরিণতিত এই মুহূর্তে যানজটে ভয়াবহ রূপ ধারণ করেছে মহানগরীর খানাপাৰাত প্রবেশপথ খানাপাৰাত ভয়ানক যানজট অভাবনীয় যানজটর সৃষ্টি হয়েছে গুয়াহাটির প্রবেশ দ্বারত আরক্ষীর বেরিকেড রাহুল গান্ধীর ন্যায় যাত্রাক বাধা প্রদান করার আরক্ষীর বেরিকেড আর যার পরিপ্রেক্ষিতত এতিয়া কংগ্রেস সমর্থকর ব্যাপক ভিড় প্রতিবাদ সাব্যস্ত করেছে যাক লৈ সাধারণ রাইজে চরম হারাশাস্তির সম্মুখীন হবলগীয়া হয়েছে খানাপাৰাৰ সতীৰ্থ সাংবাদিক হীরকজ্যোতি মালাকার আছে আমার সঙ্গে হীরক খানাপাৰাত অভাবনীয় যানজট ইতিমধ্যে আরম্ভ হয়েছে হয় অভাবনীয় যানজটৰ লগতে কব বিচাৰিম যে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক আচলতে ৰাহুল গান্ধীক আদৰিবৰ বাবে ইতিমধ্যে কংগ্ৰেছ কৰ্মীসকল এনেদৰে সাজু হোৱা দেখিবলৈ পোৱা গৈছে আৰু কনৰ হাত ইতিমধ্যে তেওঁলোকে এনেদৰে সাজু হৈছে লগতে প্ৰতিবাদ কৰিছে যে চিটিৰ মূল গুৱাহাটী মাজমজিয়ালৈ যাব নিদিয়াৰ বাবে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী আৱশ্যক কৰিছে বা প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু দেখিছে আপুনি এনেদৰে বিভিন্ন স্থানৰ পৰা যিসকল কংগ্ৰেছ কৰ্মী আছে সেই কংগ্ৰেছ কৰ্মীসকল আহি ইয়াত একত্ৰিত হোৱা দেখিবলৈ পোৱা গৈছে ৰাহুল গান্ধীক আদৰিবৰ বাবে আৰু ইয়াৰ পৰা তেওঁ ৰাহুল গান্ধী ইয়াতে যিহেতু যিসকল লোক আছে সেই লোকসকলক সমৰ্থনা সম্বৰ্ধিত কৰিব তেওঁ আৰু সেই কৰাৰ পিছতো কিছুদূৰ আগুৱাই যাব পদপথৰ বাবে আৰু পদ যাত্ৰাৰ পিছত বাবে আগুৱাই যাব আগুৱাই গৈ তেওঁলোকে এই যি 27 ৰাষ্ট্ৰীয় যি ঘাইপথ আছে সেই ঘাইপথৰ মাজেৰে যাব বুলি জানিব পৰা গৈছে কিন্তু এই ক্ষেত্ৰত যিহেতু প্ৰশাসনে কিছু যিহেতু যিবোৰ নীতি নিৰ্দেশনা বান্ধি দিছিলে বা যিটো ৰোডমেপ প্ৰস্তুত কৰিছিলে সেই ৰোডমেপত ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকক যিহেতু বাধা দিছে বুলি এই মুহূৰ্তত জানিব পৰা গৈছে আৰু তাৰ বাবে এনেদৰে কিছুসংখ্যক লোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু নন্দিতা দাস আছে বিধায়িকা তেওঁৰ সৈতে আমি জানিবলৈ চেষ্টা কৰিম আপোনালোকক মূল চিটিৰ মাজেৰে যাব দিয়া হোৱা নাই কি ক'ব বিচাৰিম হয় চৰকাৰে বিভিন্ন ধৰণৰ বাধা দিয়াৰ কাৰণে চেষ্টা কৰিছে ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে এখন গণতান্ত্ৰিক দেশত ৰাজনৈতিক দল বিৰোধীও জীয়াই থাকিব লাগিব কিন্তু চৰকাৰে একপক্ষীয়ভাৱে ৰাজতন্ত্ৰ চলাইছে এইটো কোনো পৰ্যায়ে আমাৰ সংবিধানক মানে সন্মান জনোৱা নাই সংবিধান সম্পূৰ্ণৰূপে উলংঘা কৰিছে আৰু এই বাধা কিন্তু ৰাইজে মানি লোৱা নাই শিৱসাগৰৰ যোৰহাট লখিমপুৰ মাজুলী হৈ নগাঁও হৈ যি যাত্ৰা আজি গুৱাহাটী আহি পাইছে এই যাত্ৰাত হাজাৰ হাজাৰ লোক ওলাই আহিছে চৰকাৰে বিভিন্ন স্কিম দিম কিবা দিম টকা দিম বুলি কৈ আজি ৰাচন কাৰ্ড দিম বুলি কৈ বাধা দিব চেষ্টা কৰিছে কিন্তু মানুহ ওলাই আহিছে আপোনালোকে কেনেকৈ যাব এতিয়া যিহেতু যাব দিয়া হোৱা নাই আৰু যিটো ৰাষ্ট্ৰীয় ঘাইপথৰ যিটো ৰোডমেপ প্ৰস্তুত কৰিছিলে সেই প্ৰস্তুত দেখিছে আপুনি আমাক মানুহ নামিব দিয়া নাই গাড়ী নামিব দিয়া গাড়ী ৰাখিব দিয়া নাই আমাক থানাই থানাই বন্ধ কৰা হৈছে থানাত আমাৰ মানুহবিলাক অযথা নমাই কেনে এটা মানসিক অশান্তি দিছে কষ্ট দিছে কিন্তু এই বাধাই কিন্তু আমাৰ যাত্ৰাক বাধা দিব নোৱাৰিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াত দেখিছোঁ আমি বিহু নৃত্য সাজু হৈ আছে যিহেতু ৰাহুল গান্ধীক আদৰিবৰ বাবে বিভিন্ন জনগোষ্ঠীয় নৃত্য লগতে বিহু নৃত্য সাজু হোৱা দেখিবলৈ পোৱা গৈছে আদৰিবলৈ সাজু হৈছে কংগ্ৰেছৰ কৰ্মীসকল ঢোলে ডগৰে ৰাহুল গান্ধীক আদৰিবৰ বাবে সাজু হৈছে আৰু তাৰ মাজতে প্ৰতিবাদ সাব্যস্ত হৈছে অভাৱনীয় যানজটৰ সৃষ্টি হৈছে হীৰক আৰু বলেন দুয়োগৰাকী সংযুক্ত হৈ থাকিব এটা চমু বাণিজ্যিক বিৰতিৰ সময়